এনেকুৱা ঘটনা অসমতে কেতিয়াবা নঘটে, এইটো দেখি যাতে আমি সকলোৱে মানে সজাগ হৈ যাওঁ। এনেকুৱা এটা কঠোৰতম শাস্তি লাগে। আজি ফাৰ্ষ্ট টেগাত আমি যিটো চেফ ফিল নকৰোঁ এই সমাজত, আমাৰ আমাৰ উপৰিও যে এই সৰু যিজনী ছোৱালীক নাবালিকাক এনেকুৱা কৰিলে তাৰ কাৰণে দুখীয়া শাস্তি পাওক, আৰু শাস্তি মানে সষ্টম তেওঁ শাস্তি পাওক আৰু কঠোৰ শাস্তি পাওক, যাৰ কাৰণে মানে সমাজলৈ এটা মেছেজ যায়। আমিতো তেওঁটো মৃত্যুদণ্ড দিয়াটো শাস্তি দিয়াটো বিচাৰোঁ। মৃত্যুদণ্ড দোষী শাস্তি পাওক আৰু যিটো নিৰ্দোষী তেওঁলোকে ৰেহাই হওক, আৰু নিৰ্দোষী হৈছে তেওঁ ৰায়টো হোৱা নাই, ৰায়টো হ'ব। যিকেইজন নিৰ্দোষী হৈছে তেওঁলোকক অলৰেডি খালাচ দিয়া হৈছে, আৰু বাকীজন দোষী যিজন হৈছে তেওঁক তেৰজন আছে, তাৰে বাকীকেইজনটো খালাচ দিছে, আৰু দুজন মানে জুভেনাইল কৰিছে, তেওঁলোকৰ শাস্তিটো বেলেগ ধৰণে হ'ব, তেওঁলোকৰ জুভেনাইল কোৰ্টত দিয়া হ'ব।